Hello everyone, adi ghorote kibata special khabo mon gol hetu karone adi ghorote sahi paneer white gravy recipe banaisilo aru logote apnalokor logoto share kori disu aru logote tar logot khabo karone banaisilo pulao aru baki apnalokor recipe tu kenoka pai janabo aru jodi bhal pai like comment share aru mo facebook page tu follow koribole napahoribo tene hole agbahu recipe video loi এই আটাই বিলা বস্তু একে ঠাইতে ফলে গুটাই মেলি লৈছো আৰু কাজুখিনি অলপ টাইম কাণে টিয়া ৰাখিব কাণে থৈছো এনেদৰে আৰু দুটা পিয়াজ এনেদৰে হৰ হৰকে কাটি লৈছো আৰু ফলে ৰসুন কেপটামান গুছাই মেলি ললো আৰু এখিনি গুটেখিনি এটা আমি এটা স্মুথছা এটা পেষ্ট বনাই লম আপোনালোকে কিন্তু ইয়াত ৰসুনটো স্কিপো কৰিব পাৰে আমাৰ পেষ্ট ৰেডি হৈ গল আৰু এফালে মই পনীৰখিনি উলিয়াই মেলি অকণমান টাইম ধুই তাত অকণমান ৰেড চিলি পাউডাৰ আৰু হোৱাটো অকণমান জাস্ট নিমখ দি এখিনি ভালদৰে মিক্স কৰি পিনি এখন পেনত অকণমান তেল দি পিনি এখিনি অলপ টাইম ডিপ ফ্রাই কৰি লম আৰু আপোনালোকে যদি এনেদৰে মানে ফ্রাই কৰাটো বেয়া পায় তেনেহলে সম্পূৰ্ণভাৱে আপোনালোকে স্কিপ কৰিব পাৰে মই অলপ টাইম ফ্রাই কৰা পাছত এদৰে নরমেল পানীত অকণমান টাইম কাণে এখিনি তিয়াই ৰাখি থৈ দিছো তেতিয়া কি হয় গম পায় না তেতিয়া টাইট হৈ না যায় আৰু কোমলে হৈ থাকিব আৰু বাকি ফালে কেপচিকাম বিলাহী আৰু পিয়াজ এটাও এনেদৰে কাটি লৈছো এফালে এখন কেৰাহী বহাই তাত মই ডাঙৰ চামুচেৰে দুই চামুচ ঘি আৰু বাটাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকৰ ওচৰত যদি বাটাৰ আছে তেনেহ'লে বাটাৰ ব্যৱহাৰ কৰিব তেতিয়া সোৱাদটো খুব ভাল হয় মানে মোৰ ওচৰত যিহেতু বাটাৰ বেছি নাছিল সেইটো কাৰণে ঘিও মই মিক্স কৰি দিলোঁ আৰু ডাঙৰ চামুচেৰে কিন্তু দুই চামুচ দিছোঁ দেই আৰু তাত আমি দি দিছোঁ মিহি কৰি ৰখা এতিয়া পেষ্টটো ঢালি দিছোঁ আৰু পেষ্টটো দিয়াৰ পাছতে আপোনালোকে কিন্তু হেতাৰে পুৰা মানে লগালগ লৰাই থাকিব নহ'লে যিহেতু ইয়াত কাজু দি থোৱা আছে নহ'লে লগালগ মানে বস্তুটো ডাঠ হৈ আপোনালোকে কা কেৰাহীত লাগি ধৰিব পাৰে সেইটো কাৰণে আপোনালোকে হেতাখন পুৰা মানে লৰাই থাকিব দেই অলপ টাইমখিনি ভাজি লোৱাৰ পাছত যেতিয়া দেখিব পিঁয়াজ আৰু কাজুৱে অলপ তেল এৰা নিচিনা কৰিছে তাৰপাছতে আপুনি দি দিব তাত মই প্ৰায় ডাঙৰ মানে এপোৱা গাখীৰ ব্যৱহাৰ কৰিছোঁ ইয়াত এপোৱা গাখীৰ আধাটো দি দিছোঁ আৰু এনেকৈ কম কমকৈ দি লৰাই মেলি গোটেইখিনি দি দিছোঁ প্ৰায় এপোৱামান দি দিছোঁ আৰু লগতে অলপ পানী দি দিছোঁ মিক্স কৰি পিনে আৰু এইখিনিতে আমি প্ৰায়তে এক মিনিটমানৰ কাৰণে এনেদৰে ল' ফ্লেমত আমি সিজাই ল'ম আৰু আনফালে এখন পেনত এক চামুচ ঘি দি এতিয়া কাটি থোৱা যোনখিনি চব্জি এইখিনি অকণমান টাইম ৰোষ্ট কৰি লওঁ আৰু আপোনালোকে তাত সোৱাদ অনুসৰি নিমখ আৰু অলপ মই ৰেচিপি পাউডাৰ দি দিছোঁ আপোনালোকে এইখিনি মানে একেবাৰে সিজাই পেলাব নালাগে বা বছ অকণমান টাইম আৰু তাৰ কেঁচা গোন্ধটো গ'লেও হ'ব তেনেকুৱাকৈ অলপ টাইম ফ্ৰাই কৰি ল'ব আৰু এইফালে মই দি দিছোঁ অকণমান গৰম মচলা ঘৰতে প্ৰস্তুত কৰি ৰখা মানে গোটা গৰম মচলা আৰু এইফালে এতিয়া দি দিছোঁ তাত মই এইফালে পনীৰ দি দিছোঁ এতিয়া পনীৰখিনি প্ৰায় আধা মিনিটমান আপোনালোকে একদম ল' ফ্লেমত এনেদৰে অকণমান টাইমৰ কাৰণে সিজাই ল'ব আৰু এইফালে আমাৰ চব্জিখিনিও এইফালে আমাৰ হৈ গৈছে দেই এতিয়া চব্জিখিনি আমি ইয়াত এতিয়া ঢালি দিম আৰু এইখিনি দিয়াৰ পাছত বছ মাত্ৰ এটা উতল আহিব দিম একেবাৰে লাষ্টত মই আৰু অলপ দি দিছোঁ ঘৰতে প্ৰস্তুত কৰি ৰখা গৰম মচলা অকণমান দি এইফালে আমাৰ ৰেডি হৈয়ে গ'ল আৰু আপোনালোকৰ পনীৰ ৰেচিপিটো কেনেকুৱা পালে জনাব দেই আৰু এনেধৰণে যদি খাই নাই চোৱা তেনেহ'লে খাই চাবচোন খাবলৈ খুব সোৱাদ লাগে এইফালে একদম ৰেডি হৈ গ'ল দেখিছেনে আপোনালোকে পোলাও লগত এইফালে পোলাও বনাইছিলোঁ মই একদম পোলাও বনাইছিলোঁ যদি ইয়াৰ ৰেচিপি লাগে আপোনালোকে কমেণ্ট কৰি জনাব এইফালে আৰু লগতে মই লাচ্চাদা পৰঠা পৰঠাৰ লগতো বনাইছিলোঁ আপোনালোকে মানে যিহৰ লগত খায় আৰু এনেদৰে যে পনীৰ খাবলৈ খুব সোৱাদ লাগে এইফালে দুভাগে যে দেখাইছোঁ ছোৱালীৰ কাৰণেও বনাইছিলোঁ তাইৰ কাৰণে কিন্তু একেবাৰে মচলা জলকীয়া ব্যৱহাৰ কৰা হোৱা নাই এনেদৰে আপোনালোকক অকণমান সজায়ো দেখাই দিলোঁ আৰু আজি থালিখন আৰু লগতে লাচ্চাদাৰ পৰঠাৰ লগতো খাই কিন্তু খুব ভাল লাগে দেই যদি ট্ৰাই নাই কৰা তেনেহ'লে ট্ৰাই কৰিব আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু লগতে লাচ্চাদাৰ পৰঠাৰ লগতো খাবলৈ খুব ভাল লাগে দেই আপোনালোকক লাষ্টত অকণমান দেখাই দিছোঁ বাৰু আৰু যদি তাৰ ৰেচিপি লাগে আপোনালোকে জনাব আৰু বাকী আজি ভিডিঅ'টো বছ ইমানেই আছিলে আজিলৈ তেনেহ'লে বাই বাই